রাজ্যত বৃদ্ধি পেট্রোল ডিজেলৰ দাম বিত্তীয় সংকটৰ জোৰা মাৰিবলৈ ৰাজ্য চৰকাৰে সিদ্ধান্ত প্ৰতি লিটাৰ পেট্ৰোলৰ দাম 5 টকা 85 পইচাকৈ বৃদ্ধি অন্যহাতে প্ৰতি লিটাৰ ডিজেলত 5 টকা 43 পইচাকৈ বৃদ্ধি কৰে চৰকাৰে লকডাউনৰ বাবে ৰাজ্য কৰ সংগ্ৰহ বন্ধ হৈ যোৱাত যাৰ পৰিপ্ৰেক্ষিতত অতিৰিক্ত কৰ আহৰণৰ বাবে বৃদ্ধি কৰা হৈছে পেট্ৰোল ডিজেলৰ দাম বৰ্তমান অসমত পেট্ৰোলৰ দাম হ'ল গৈ 77 টকা 46 পইচা আৰু ডিজেলৰ দাম হ'ল গৈ 70 টকা 50 পইচা অৱশ্যে কৰোনাৰ সংকট দূৰ হোৱাৰ পিছতে পেট্রোল ডিজেলৰ দাম সুস্থিৰ হ'ব বুলি মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পিপল আৰ নট কামিং আউট অফ দ্য হোম সো ডিজেল পেট্রোলৰ দাম বঢ়োৱা নবঢ়োৱাৰ কোনোটো ভেলু নাই কাৰণ বিক্ৰীয়ে নাই ঘৰতে মানুহবোৰ সোমাই আছে সো আমি এটা ভয় খাইছোঁ যদি ইণ্টাৰনেশ্যনেল ক্ৰুড অইলৰ প্ৰাইচ যদি বহুত তলত নামি যায় উই আৰ লুজিং অন ৰয়েলটি কাৰণ আমাৰ ৰয়েলটি ইজ লিংকিং আপ উইথ দ্য ইণ্টাৰনেশ্যনেল ক্ৰুড মাৰ্কেট গতিকে আমি এটলিষ্ট বাই ইনক্ৰিজিং সাম এমাউণ্ট উই আৰ ট্ৰাইং টু প্ৰটেক্ট আৱাৰ ৰেভিনিউ ইয়াত মপ আপ নহয় উইল ট্ৰাই টু প্ৰটেক্ট আৱাৰ ৰেভিনিউ বিকজ আসাম ইজ গোয়িং টু চাফাৰ ইমেন্সলি বিকজ অফ অসম যিটো খাৰুৱা তেলৰ আন্তৰ্জাতিক মূল্য কমি যোৱাৰ কাৰণে আমি অইল ইণ্ডিয়া আৰু ONGCৰ পৰা যি ৰয়েলটি পাওঁ সেয়াও অভূতপূৰ্বভাৱে হ্ৰাস হ'ব গতিকে বেলেগ ৰাজ্যৰ কাৰণে ভাল হৈছে যে পেট্ৰলৰ দাম কমিছে চ' কনজিউমাৰ উইল বি বেনিফিটেড বাট হিয়াৰ উইল বি ডাবলি হিট কাৰণ পেট্ৰল আৰু ডিজেলৰ দাম কমি যোৱাৰ লগে লগে অসমে যি খাৰুৱা তেলৰ ৰয়েলটি পায় ডেট উইল বিকাম হাফ মোৰ দেন হাফ ইন ফেক্ট সো উই আৰ গোয়িং টু টেক এ বিগ হিট সো দিছ ইনক্ৰিজ ইজ বেচিকেলি উই আৰ ট্ৰাইং টু কাভাৰ চাম লষ্ট মে বি 50 ক্ৰোৰ ইন এ স্পান অফ 130 ডেইজ